হেডলাইন্স আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি। পড়িব অসম, বাঢ়িব অসম। উত্তোজ লয় পুনৰ গ্ৰেফতাৰ খোজকোৰ চৰকাৰী বিষয়া, শিক্ষামন্ত্ৰী, গৃহ জিলা দুৰ্নীতি নিবাৰকৰ জালত পৰিল শিক্ষা বিভাগৰ জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ, ধেমাজি উপ শিক্ষা পৰিদৰ্শক কাৰ্যালয়ৰ বিষয়া ধৃত দিগন্ত গগৈ, মহানগৰীত চাঞ্চল্যকৰ অপহৰণকাণ্ড, নিশা জালুকবাৰী ফ্লাইঅভাৰৰ পৰা অপহৰণ কৰিলে বহিঃৰাজ্যৰ পৰ্যটকক, গোৱালপাৰা ৰংজুলী এগৰাকী যুৱতী আৰু বেংগালুৰুৰ এজন যুৱকক অপহৰণ কৰিছে চাৰিজনীয়া দুৰ্বৃত্তই, কামৰূপ জিলা আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ হৈছে দুই অপহৃত আৰক্ষী, জালত তিনি অপহৰণকাৰী, উত্তৰাখণ্ডৰ চামলীত ভয়ংকৰ ভূমিস্খলন, ডাবৰ বিস্ফোৰণত খহি আহিল পাহাৰৰ এটা বৃহৎ অংশ, ভূমিস্খলনৰ ফলত বন্ধ হৈছে বদ্ৰীনাথ ৰাষ্ট্ৰীয় ঘাইপথ, কেমেৰাত বন্দী ভূমিস্খলনৰ ধ্বংসলীলা দৃশ্য, পি আৰ চি অবিহনে উচ্চ শিক্ষাত চৰকাৰী চাকৰি নিৰ্দেশনাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ পিছত সিদ্ধান্ত প্ৰত্যাহাৰ শিক্ষা বিভাগৰ, একযোগে সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ কথা ঘোষণা শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ, উচ্চ শিক্ষা সঞ্চালকৰ নিৰ্দেশত ক্ষুব্ধ মুখ্যমন্ত্ৰী, ৰাজধানী দিছপুৰৰ কাষতে কৃত্ৰিম মানৰ বিৰুদ্ধে প্ৰতিবাদ, ৰূপিনিঙত চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ অঞ্চলবাসী, ভুৱা প্ৰতিশ্ৰুতি বাদ দি কৃত্ৰিম মান সমাধান কৰাৰ দাবী প্ৰতিবাদকাৰী, 27 জুনত ডাউনটাউনৰ ভাড়াঘৰত উদ্ধাৰ হৈছিল বনস্মিতা বুঢ়াগোহাঁইৰ মৃতদেহ, বনস্মিতাৰ হত্যা কৰাৰ অভিযোগত দিছপুৰ থানাত এজাহাৰ দাখিল বনস্মিতাৰ পৰিয়ালৰ, বনস্মিতাৰ ফেচবুক প্ৰফাইলৰ তথ্য মতে 4 জুলাইত শেষবাৰৰ বাবে ৰাজু ৰিয়া চেলুনত চেক ইন কৰিছিল বনস্মিতাই, মৃত্যুৰ পিছত অন্য কোনোবাই মোবাইল ব্যৱহাৰ কৰাৰ অভিযোগ, সুনীল গগৈ জীয়াই থকাৰ প্ৰমাণ দিয়াৰ দাবী পত্নী পুষ্পা গগৈৰ, চি আই ডিৰ আই জি পি সঞ্জুক্তা পৰাশৰ কথাত আশ্বস্ত নহয় সুনীল গগৈৰ পত্নী, সুনীল গগৈ জীয়াই থকা বুলি কৈ চি আই ডিয়ে বগা সাজ পিন্ধিবলৈ মানা কৰিছিল পত্নীক, সুনীল গগৈ সন্দৰ্ভত ক্লু পোৱাৰ দাবী চি আই ডিৰ, নামভৰ্তিৰ নামত কলেজ কৰ্তৃপক্ষ লোৱা টকা উভতাই দিয়াৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, দুদিনৰ ভিতৰত শিক্ষাৰ্থীৰ পৰা লোৱা ধন উভতাই দিয়াৰ নিৰ্দেশ, সমগ্ৰ বিষয় জিলা আয়ুক্তসকলক নিৰীক্ষণ কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে, শিৱসাগৰ আমোলাপত্ৰী শংকৰদেৱ নগৰত পুৱতি নিশা চাঞ্চল্যকৰ ডকাইতি, মণি চেতিয়া নামৰ শিক্ষয়িত্ৰীগৰাকীৰ ঘৰত ডকাইতিৰ লুটপাত, শিক্ষয়িত্ৰীগৰাকীৰ পুত্ৰক চুৰিৰে আক্ৰমণো কৰে ডকাইতে, ঘটনা সন্দৰ্ভত শিৱসাগৰ আৰক্ষী তদন্ত, প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত ধন বিতৰণৰ শুভাৰম্ভণি অনুষ্ঠান, মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় শিক্ষাৰ্থীলৈ বিনামূলীয়া নামভৰ্তিৰ প্ৰপত্ৰ বিতৰণ, ধন বিতৰণ অনুষ্ঠান, 98,838 শিক্ষাৰ্থীৰ বাবে আদায় 38,44,00,000 টকা, আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি, পড়িব অসম, বাঢ়িব অসম। নমস্কাৰ, গাঁও চহৰ জিলা খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা। যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত মাডাৰ এণ্ড চাইল্ড হস্পিটেলত অঘটন, চিকিৎসালয়খনত ভৰ্তি হোৱা এটি 11 মহীয়া কণমানি শিশুৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু হোৱাক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি, হঠাৎ সংখ্যাহীন হৈ পৰা ৰোগৰ বাবে ভৰ্তি হোৱা শিশুটিক নাৰ্ছে এটা ইনজেকশ্যন দিয়াৰ পিছতে মৃত্যু হৈছে বুলি অভিযোগ উত্থাপন কৰিছে শিশুটিৰ পৰিয়ালে, উত্তেজিত একাংশ লোকে চিকিৎসালয়ৰ আই চি ইউত ব্লকৰ কিছু ক্ষতিসাধন কৰিছে, আৰক্ষী দণ্ডাধীশ তথা জে এম চি এইচৰ শীৰ্ষ বিষয়া সমগ্ৰ ঘটনাৰ তদাৰক কৰিছে। যোৰহাট মেডিকেল কলেজত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ মাডাৰ এণ্ড চাইল্ড হস্পিটেলত এই ঘটনাটো সংঘটিত হৈছে, চিকিৎসালয়খনত ভৰ্তি হোৱা এটি 11 মহীয়া কণমানি শিশুৰ মৃত্যুক লৈ উত্তপ্ত হৈ তুলিছে হৈ আছে পৰিস্থিতি, চিকিৎসাধীন অৱস্থাতে মৃত্যু হোৱাক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ, হঠাৎ সংখ্যাহীন হৈ পৰা এটা ৰোগৰ বাবে ভৰ্তি হোৱা শিশুটিক নাৰ্ছে এটা ইনজেকশ্যন দিছিল আৰু সেই ইনজেকশ্যন দিয়াৰ পিছতে মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে শিশুটিৰ পৰিয়ালে, আৰু তাৰ পিছতে উত্তেজিত একাংশ লোকে চিকিৎসালয়ৰ আই চি ইউ ব্লকৰ কিছু ক্ষতি সাধন কৰিছে আৰু লগতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া চিকিৎসালয়খনত। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে। গৌতম, আপোনাৰ পৰা ঘটনা সন্দৰ্ভত শেহতীয়া খবৰ জানিব বিচাৰিছোঁ। হয়, নিশ্চয়কৈ প্ৰিয়ংকা, কিছু সময় পূৰ্বে এটি শিশুৰ 11 মহীয়া শিশুৰ মৃত্যু হৈছিলে জে এম চি এইচৰ যি মাডাৰ এণ্ড চাইল্ড হস্পিটেল আছে তাৰ যি শিশুৰ আই চি ইউ আছে সেই আই চি ইউত, আৰু শিশুটিৰ মৃত্যু হোৱাৰ পিছত তেওঁলোকৰ অভিভাৱকে এটা অভিযোগ উত্থাপন কৰিছিলে যে এটা নাৰ্ছে এটা ইনজেকশ্যন দিয়াৰ পিছতে শিশুটিৰ গাৰ বৰণ সলনি হৈ যায় আৰু শিশুটি সংজ্ঞাহীন হয় আৰু তাৰপিছত মৃত্যুমুখত পৰে, আৰু সেয়া ভুল চিকিৎসাৰ ফলত মৃত্যু হোৱা বুলি শিশুটিৰ অভিভাৱকে অভিযোগ উত্থাপন কৰে, আৰু যিহেতু শিশুটিৰ এবছৰ সম্পূৰ্ণ হৈ জন্মদিন উদযাপন কৰাৰ কথা আছিল এদিন দুদিনৰ পিছতে, তাৰ বাবে সকলো আৱেগিক হৈ পৰে পৰিয়ালৰ অধিকাংশ লোকেই, আৰু তেওঁলোকে উত্তেজনাৰ বশৱৰ্তী হৈ আই চি ইউ ব্লকৰ কিছু ক্ষতিসাধন কৰে, আৰু বৰ্তমান দণ্ডাধীশ তথা যোৰহাট আৰক্ষী আৰু জে এম চি এইচৰ উৰ্ধতন কৰ্তৃপক্ষ সমগ্ৰ বিষয়টো পৰ্যবেক্ষণ কৰিছে যে সঁচাকৈ
চিকিৎসাত গাফিলতি হয়েছিল নেকি বা কিয় কিহর শিশুটিয়ে মৃত্যুক আঁকুয়ালি লোবলগা হল, এই সকলখিনি পর্যালোচনা ইতিমধ্যে চলি আছে আর বর্তমান পরিস্থিতি নিয়ন্ত্রণাধীন বলে আমি জানিব পাৰিছো। কিন্তু কি পরিস্থিতিত কেনেদরে বা সেই নার্সগুলিয়ে কি চিকিৎসা বিধান প্রদান করেছিলে বা কি ইনজেকশন দিছিলে ইত্যাদি সকলখিনি তদন্তর আওতালে অহার পাছত সকলখিনি কথা স্পষ্ট হব। কিন্তু জিএমসিএস কর্তৃপক্ষ আমি যে জানিব পাৰিছো যে এদিন পূর্বে শিশুটি ভর্তি হয়েছিল আর সাধারণত মৃগি বেমার হলে যে ধরনের মানুষ সংজ্ঞাহীন হয়ে যায় যে সিজার আহে তেনে ধরনের এক রোগের লক্ষণ লো শিশুটি ভর্তি করা হয়েছিল আর যেটা মৃত্যু হয়েছিল মৃত্যু হওয়ার পূর্বেও এনে ধরনের শিশুটি সংজ্ঞাহীন হয়ে পড়ছিল বলে আমি চিকিৎসালয় সূত্রে জানিব পাৰিছো। হয়, নার্সগুলিয়ে ইনজেকশন দিয়ার অভিযোগ করেছে পরিয়ালের লোকে, সেই ইনজেকশনটি নার্সগুলিয়ে নিজে দিছিল না কোনো চিকিৎসকর পরামর্শ অনুসরি দিছিল, সেই সন্দর্ভত কিবা তথ্য আছে নেকি? হয় নিশ্চয়কৈ প্রিয়ঙ্কা, আমি যে প্রাথমিকভাবে যে তথ্য লাভ করেছো যে শিশুটির যে অ্যান্টিবায়োটিক দিয়া হয়েছিল সেই অ্যান্টিবায়োটিকরে হয়তো ইনজেকশন আসে বা কি ইনজেকশন দিছিল আর নার্সে যে কেতিয়াও নিজে ইনজেকশন নিদিয়ে যেহেতু চিকিৎসালয় চিকিৎসাধীন অবস্থাত আসে শিশুটিক আর যে ধরনের চিকিৎসা বিধান দিয়া হয়েছিল বিশেষজ্ঞ চিকিৎসকে তেনে ধরনের হয়তো ইনজেকশন দিছিল, কিন্তু সকলখিনি যেহেতু যা সিসিটিভি ক্যামেরা সংলগ্ন হয়ে আছে আর যে ধরনের চিকিৎসা সেবা আগবাইছিল সকলখিনি রেকর্ডেড, গতি সকলখিনি নথিপত্র পরীক্ষা করে বা জিএমসিএস উর্ধতন কর্তৃপক্ষে যে অনুসন্ধান করার পিছনে তদন্ত করার পিছনে স্পষ্ট হব আর জিএমসিএস উর্ধতন কর্তৃপক্ষ কৈছে যে যদি কোনো অভিভাবকর এনে ধরনের ভুল চিকিৎসা সন্দর্ভত অভিযোগ থাকে তাহলে নির্দিষ্ট পদ্ধতি আছে, মেডিকেল বোর্ড গঠন করে তদন্ত করা হয়, এনে ধরনের বহুখিনি উপায় আছে। কিন্তু চিকিৎসালয় চৌহদর ভিতর যে উত্তপ্ত পরিস্থিতি সৃষ্টি করে যে আইসিইউ ব্লকের কিছু ক্ষতি সাধন করলে সেই ঘটনায় চিকিৎসালয়খনের ভিতর কিছু প্রতিক্রিয়ার সৃষ্টি করেছে, বিশেষকৈ চিকিৎসক সকলের মাজত প্রতিক্রিয়ার সৃষ্টি করেছে, কেন চিকিৎসকর নিরাপত্তা বা চিকিৎসা কর্মী সকলের নিরাপত্তা বিষয়টির কথা পুনর্বার উত্থাপন হয়েছে। ইতিমধ্যে ঘটনা সন্দর্ভত যেহেতু তদন্ত অব্যাহত আছে আর হয়তো খুব কম সময়ের ভিতরতে সমগ্র ঘটনা পোহরলে আসবে বা ইয়ার আড়ত কি আছে প্রকৃত সত্য পোহরলে আসবে। ধন্যবাদ জানাইছো গৌতম এই মুহূর্তে আপনার। যেতিয়া বেজিটো দিলে মোৰ ছোৱালীজনী তাৰপিছতে অলপ টাইমৰ পিছত কৈছে বচাব নোৱাৰো, আমি চেষ্টা কৰিছো কিন্তু আৰু নোৱাৰো, পেলাই দিলে মোৰ ছোৱালীয়ে কি বেজি দিলে লুকুৱাই দিলে বেজিটো। জন্মদিন কাইলৈ ছোৱালীৰ বাৰ্থডে হ'ব, মোৰ ছোৱালীজনী ফূৰ্তিত আছিল, সিহঁতি বেজিটো দিয়াৰ লগে লগে মোৰ ছোৱালীজনী এনেকুৱা কৰিলা বেজি হ'ব, মোৰ ছোৱালীজনী বহুত সৰু ছোৱালী আছিলে, উত্তরাখণ্ডত ভয়ঙ্কর ভূমিস্খলন, পাহাড়ত হওয়া ডাওয়ার বিস্ফোরণত ভয়ঙ্কর ভূমিস্খলন সংঘটিত হয়েছে, উত্তরাখণ্ডর চামোলিত সংঘটিত হয়েছে ভয়ঙ্কর ভূমিস্খলনের ঘটনা, ভূমিস্খলনের ফলত বন্ধ হয়েছে বদ্রীনাথ রাষ্ট্রীয় ঘাইপথ, ক্যামেরাত বন্দী হয়েছে ভূমিস্খলনের ধ্বংসলীলার এই দৃশ্য, ভূমিস্খলনত খহি আহিছে পাহাড়ৰ এটা বৃহৎ অংশ, সেই দৃশ্য বন্দী হৈছে কেমেৰাত। মহানগরী জালুকবাৰীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড, নিশা মহানগরীর অপহরণ হৈছে বহিৰাজ্যৰ পৰ্যটক, জালুকবাৰীৰ ফ্লাইঅভাৰৰ অপহৰণ কৰিছে চাৰি দুৰ্বৃত্তই, গোৱালপাৰাৰ ৰংজুলিৰ এগৰাকী যুৱতী আৰু বেংগালুৰুৰ এজন যুৱকক অপহৰণ কৰিছে চাৰিজনীয়া দুৰ্বৃত্তই, কামৰূপ জিলা আৰক্ষীৰ তৎপৰতাত পিছত উদ্ধাৰ কৰা হয় দুই অপহৃতক, আৰক্ষীয়ে কৰায়ত্ত কৰে তিনি অপহৰণকাৰীক, অভিযানৰ সময়ত আহত হয় বাইহাটা চাৰিআলি থানাৰ আৰক্ষী বিষয়াও, বৰ্তমান নাৰায়ণা হস্পিটেলত ভৰ্তি হৈ আছে অচি সুমিত মাহাতো, অভিযানৰ সময়ত অচিৰ ভৰিৰ ওপৰে চলাই নিছিল বাহন, চুইফ ডিজায়াৰ বাহনত দুয়োটাকে উঠাই নিছিল অপহৰণকাৰীয়ে, ধৃত অপহৰণকাৰী নলবাৰীৰ ৰমজান আলী, মফিজুদ্দিন আলী আৰু জহিৰুল আলী বুলি জানিব পৰা গৈছিল।
টর্চার করেছে, 30 বার ইহতক বক্সিং দিছে, মারিছে, টাকা পয়সা দিয়ে দি বলে হিনা মোবাইল দুটা লই গেছে, লড়ার মোবাইল তো আর ছালীজনীর মোবাইলটাকে লই গেছে। আর লড়াজন তো নর্থ ইস্ট চাবলই আছে, এই বেঙ্গালোরর হয়, বেঙ্গালোরর এমন ভাল লড়া হয়, ইহতে একেলগে থাকা আমিও জানো ইহতর এই রুংজুলির হয়। আর এই বিষয়ে আমি কথা পাতিম আমার সাংবাদিক সীমান্ত দাসের সঙ্গে। সীমান্ত, আপনার জানি বিচারিছো এক অপহরণকারী সঞ্চয়ক অপহরণকারী অপহরণকার ঘটনা সংঘটিত হয়েছে, আর এই ঘটনার আড়ত কি হব পারে অপহরণকাণ্ডের আড়ত? হয় প্রিয়ঙ্কা, যা নিশা যে অপহরণকাণ্ড সংঘটিত হয়েছিল, যুগী লড়া যুবতীক অপহরণ করেছিল, এজন আসলে বেঙ্গল লড়াজন আসলে বেঙ্গালোর আর যুবতীগী আসলে রংজুলি, যেহেতুকে বাইরত থাকে সেই উত্তরে নর্থ ইস্ট ভ্রমণের কারণে বা নর্থ ইস্ট চাবর কারণে গরমের দিনত আইছিলে, কিন্তু যা নিশা শিলংর পর জালুকবাড়ি পোয়ার পিছতে এখন গাড়ি ভাড়া করে লয়, কিন্তু সেই গাড়িখন উঠার পিছতে কিছু দূর যার পিছতে রংজুলি গাড়িখন নগই শরাঘাট ব্রিজ অভিমুখে গাড়িখন লৈ আহে। তার পিছতে কিছু দূর অহার পিছতে অন্য এজন মানে দরব যাত্রীর বেগত আহি অপহরণকারী এজনে যাত্রীর বেগত আহি যাব পারিম নাকি সোধে, আর যেটা চালকজনে কয় যে পারিব, তারপর যুবতীগী আর যুবকজনে কয় যে অ্যাডজাস্ট করে লোক রাতির কথা, গতিকে এনে ধরনে চারিজন উঠাই লয় চালকজনে, আর বায়াতা চারিআলি অভিমুখে আই থাকে, আর এই আই থাকা সময়তে অপহরণকারী যুবতীগী ঘরলে ফোন করে পয়সা ডিমান্ড করা বলেও যুবতীগী পরিয়ালের তরফের পর আমাক জানিলে যে প্রথম অবস্থা 50 লাখ টাকা ডিমান্ড করেছিল, নহলে সিহত মারি পেলাম বলে ভাবুক দিয়া বলে আমার আগত উল্লেখ করেছিল। আর এনেদরে এই ঘটনা খবর পাই যুবতীর পরিয়াল ছয়গাঁও আরক্ষী, যেহেতু আগত ইয়ার কিছুদিন আগতো ছয়গাঁওত এনেকুৱা ধরনের একটা ঘটনা সংঘটিত হয়েছে, আরক্ষী যেহেতু সষ্টম আসলে আরক্ষীক জানাল, আরক্ষীয়ে ফোনেরে যুবতীগী ঘর ফোন করেছিল, সেই হিসাব ফোন ট্রেক করে পিছত গম পাই যে বায়াতা চারিআলি অভিমুখে গিয়ে আছে গাড়িখন। আর এনেদরে কামরূপ জেলা পাওয়াকারী অতিরিক্ত আরক্ষী অধীক্ষক কল্যাণ পাঠকের নেতৃত্বত এটি দলে গিয়ে ধন্যবাদ জানাইছো। গাঁওসহ জেলা খবর আছে আৰু খবৰ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাই থান ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। বারো জুলাইত মুম্বাইত রিলায়েন্স ইন্ডাস্ট্রির অধ্যক্ষ মুকেশ আম্বানীর পুত্র অনন্ত আম্বানীর বিবাহ ইতিমধ্যে আরম্ভ হয়েছে, আড়ম্বরপূর্ণ বিবাহ অনুষ্ঠান। আর ইয়ার মাজতে মথুরার বাঙ্কে বিহারী মন্দিরলে প্রেরণ করা হয়েছে অনন্ত আম্বানীর বিবাহর কার্ড। মন্দিরের পূজারীয়ে বাঙ্কে বিহারীক বিয়ার কার্ডখন আগবাই দিয়ে अंबानी परिवार का जो भाव है वो ठाकुर कृष्ण की भक्ति के लिए विशेष भाव है उनका, और ब्रज के लिए गौरवान्वित करने वाली बात है कि उन्होंने प्रथम कार्ड श्री बांके बिहारी जी और कटिया स्थान के लिए वृंदावन में भेजा है, और ये बिहारी जी के चरणों में ये कार्ड अर्पित किया गया है। 13 तारीख को बिहारी जी के प्रसादी वस्त्र लेके मैं इस शादी समारोह में सम्मिलित होऊंगा, तो ये कि हिंदुस्तान के बड़े गर्व की बात है और ब्रजवासियों के लिए बड़ी गौरवान्वित की बात है कि ब्रजवासियों को इसका निमंत्रण आया है, शादी का निमंत्रण आया है, क्योंकि वर्ल्ड के लोगों को, विश्व के लोगों को इस शादी में आमंत्रित किया गया है, और ये हमारे भारतवर्ष के प्रमुख उद्योगपति घराने की शादी है, तो उसमें साधु संतों, धर्माचार्यों और मंदिर के मठाधीशों को पूरा सम्मान किया गया है और उनको विधिवत बुलाया गया है, तो हम आशीर्वाद देने 13 तारीख को
मुंबई जा रहे हैं। बांके बिहारी से क्या प्रार्थना किया? बांके बिहारी से प्रार्थना करेंगे कि बांके बिहारी जी इस नवयुवल जोड़ी को अपना आशीर्वाद दे और देश में जैसे इनका पूरा विश्व में नाम है, इनका नाम हमेशा क्षितिज में रहे और ऐसे ही चमकता रहे। হাইলাকান্দিত কবর খান্দি উলিয়ালে মৃতদেহ। মৃতদেহটো রেহিনা বেগম লস্কর নামৰ মহিলাগৰাকীৰ। মহিলাগৰাকীক স্বামীয়ে হত্যা কৰি পুতি থোৱাৰ অভিযোগ। হাইলাকান্দিৰ বন্দুক মৰাৰ বৰ হাইলাকান্দিত এই ঘটনাটো সংঘটিত হৈছে। মহিলাগৰাকীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিত খান্দি উলিওৱা হৈছে মৃতদেহ। ধন উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে ঘোষখোৰ চৰকাৰী বিষয়া। শিক্ষামন্ত্ৰী গৃহ জিলাত শিক্ষা বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে। ধন লৈ গ্ৰেপ্তাৰ হৈছে জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ। দিগন্ত গগৈ ধেমাজিৰ উপ শিক্ষা পৰিদৰ্শক কাৰ্যালয়ৰ বিষয়া। হাতালতে ধন লৈ থকা অৱস্থাতে গ্ৰেপ্তাৰ কৰা হৈছে জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ। তামুলপুৰৰ গুৰেশ্বৰৰ মহিৰপাৰাত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ঘনিষ্ঠ মুহূৰ্তৰ ফটো ভাইৰেল কৰাৰ ভাবুকিৰে এগৰাকী মহিলাক ব্লেকমেইলিং জলসিঞ্চন বিভাগৰ কৰ্মচাৰী তথা বিজেপি কৰ্মী অজয় বসুমতাৰী। অৰুণোদয় আঁচনিৰ লগতে বহু চৰকাৰী আঁচনি কাম কৰি দিয়াৰ নামত বিবাহিতা মহিলাক যৌন আতিশায্য চলোৱাৰ অভিযোগ বিজেপি কৰ্মী অজয় বসুমতাৰীৰ বিৰুদ্ধে, যাৰ বাবে মহিলাগৰাকীয়ে আত্মহত্যাৰ চেষ্টা চলাইছে। বৰ্তমান অতি সংকটজনক অৱস্থাত GMCHত চিকিৎসাধীন হৈ আছে মহিলাগৰাকী। মহিলাগৰাকীৰ স্বামী মনোজ কলিতাই অভিযোগ কৰা মতে তেওঁৰ সৈতে থকা চিনাকি সূত্ৰে দুবছৰ পূৰ্বে অজয় বসুমতাৰীয়ে তেওঁৰ পত্নীৰ সৈতে সু সম্পৰ্ক গঢ়ি তোলে। পৰৱৰ্তী সময়ত কৰ্মসূত্ৰে মনোজ কলিতাই গুৱাহাটীত থকাত অজয় বসুমতাৰীয়ে বিজেপি দলৰ লগত জড়িত থকা ব্যক্তি হিচাপে পৰৱৰ্তী সময়ত কলিতাৰ পত্নীক অৰুণোদয় আঁচনিকে ধৰি বিভিন্ন আঁচনিৰ কাম কৰি দিম বুলি কৈ বলপূৰ্বক শাৰীৰিক সম্পৰ্ক গঢ়ি তোলে। লম্পট অজয় বসুমতাৰীৰ ঘনিষ্ঠ মুহূৰ্তৰ ছবি মোবাইল ফোনেৰে ৰেকৰ্ডিং কৰি পৰৱৰ্তী সময়ত সেই ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি দি ব্লেকমেইলিং কৰি আহিছিল। শ্ৰী যোগেশ্বৰ বড়ো, আপোনাৰ ওৰফে অজয় বসুমতাৰী, তেওঁ মোৰ ৱাইফৰ লগত অসৎ কাৰ্যত লিপ্ত হৈ আজি 2-3 বছৰ আগৰ পৰা কিছু হোৱাটছআপ অডিঅ' কল যোগে, মানে যিবিলাক ফোন কৰিলেও ৰেকৰ্ডিং নহয় আৰু ৰাতি মিনিমাম বহুত ধৰণৰ কথা, তাইক ব্লেকমেইলিং কৰাৰ ক্ষেত্ৰত বহুত ভিডিঅ' দি মোৰ গাঁওখনক গোটেই সন্মান কৰি, এতিয়া তাই মানে কোনো ধৰণৰ বাচি থাকিব খোজা নাই, অনলি ছুইচাইড এটাম কৰি আজি মোটামুটি দিনত 4 বজাত তাই আত্মহননৰ পথ বাছি লয়। গতিকে মোৰ এই চৰকাৰৰ ওচৰখনৰ মোৰ আহ্বান, যেনেকৈ নহওক এই শাস্তিৰ উচিত মানে তদন্ত বিচাৰ কৰোঁ মই গোটেইখিনিত। আৰু এতিয়া চাওঁ হওক হেডলাইনছ। Top headlines at Prohase. Kingston Educational Institute. Imagine, innovate, inspire. উৎকোচলৈ পুনৰ গ্ৰেপ্তাৰ ঘোষখোৰ চৰকাৰী বিষয়া। শিক্ষামন্ত্ৰী গৃহ জিলাত দুৰ্নীতি নিবাৰকৰ জালত পৰি শিক্ষা বিভাগৰ জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ, ধেমাজি উপ শিক্ষা পৰিদৰ্শক কাৰ্যালয়ৰ বিষয়া ধৃত দিগন্ত গগৈ। মহানগৰীত চাঞ্চলক অপহৰণকাণ্ড। নিশা জালুকবাৰী ফ্লাইঅভাৰৰ পৰা অপহৰণ কৰে বহিঃৰাজ্য পৰ্যটকক। গোৱালপাৰাৰ ৰংজুলিৰ এগৰাকী যুৱতী আৰু বেংগালুৰুৰ এজন যুৱকক অপহৰণ, চাৰিজনীয়া দুৰ্বৃত্তৰ। কামৰূপ জিলা আৰক্ষী তৎপৰতাত উদ্ধাৰ হৈছে 2 অপহৃত। আৰক্ষী জালত 3 অপহৰণকাৰী। উত্তৰাখণ্ডৰ চামলিত ভয়ংকৰ ভূমিস্খলন। ডাৱৰ বিস্ফোৰণত খহি আহিল পাহাৰৰ এটা বৃহৎ অংশ। ভূমিস্খলনৰ ফলত বন্ধ বদ্ৰীনাথ ৰাষ্ট্ৰীয় ঘাইপথ। কেমেৰাত বন্দী ভূমিস্খলনৰ ধ্বংসলীলাৰ দৃশ্য। বিআরসি অবিহনে উচ্চ শিক্ষাত সরকারি চাকরি নির্দেশনাক লৈ রাজ্যজুড়ি প্রতিক্রিয়ার অবিহতে সিদ্ধান্ত প্রত্যাহার শিক্ষা বিভাগৰ। একযোগে সিদ্ধান্ত প্রত্যাহার করার কথা ঘোষণা শিক্ষামন্ত্রী ডক্টর অনুজ পেগুর। উচ্চ শিক্ষা সঞ্চালকৰ নির্দেশত ক্ষুব্ধ মুখ্যমন্ত্রী। নামভর্তির নামত কলেজ কর্তৃপক্ষ লওয়া টাকা উভতাই দিয়ার নির্দেশ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। দুদিনের ভিতর শিক্ষার্থীর পৰা লওয়া ধন উভতাই দিয়ার নির্দেশ। সমগ্র বিষয় জিলা আয়ুক্তসকলক নিরীক্ষণ করার নির্দেশ দিয়ে মুখ্যমন্ত্রী। শিবসাগৰৰ আমোলাপট্টি শংকৰদেৱ নগৰত পুৱতি নিশা চাঞ্চলকৰ ডকাইতি মণি চেতিয়া নামৰ এগৰাকী শিক্ষয়িত্ৰী ঘৰত ডকাইতে চলাই লুটপাত। শিক্ষয়িত্ৰীগৰাকী পুত্ৰক চুৰিৰে আক্ৰমণ কৰে ডকাইতে। ঘটনা সন্দৰ্ভত শিৱসাগৰ আৰক্ষী তদন্ত। ৰাজধানী দিছপুৰৰ কাষতে কৃত্ৰিম বানৰ বিৰুদ্ধে প্ৰতিবাদ। ৰুক্মিণী গাঁৱত চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল হয় প্ৰতিবাদকাৰীসকল। ভুৱা প্ৰতিশ্ৰুতি বাদ দি কৃত্ৰিম বান সমাধান কৰাৰ দাবী প্ৰতিবাদকাৰী। 27 জুনত ডাউনটাউনৰ ভাড়াঘৰত উদ্ধাৰ হৈছিল বনস্মিতা বুঢ়াগোহাঁইৰ মৃতদেহ। বনস্মিতাক হত্যা কৰাৰ অভিযোগত দিছপুৰ থানাত এজাহাৰ দাখিল বনস্মিতাৰ পৰিয়ালৰ। বনস্মিতাৰ ফেচবুক প্ৰফাইলৰ তথ্য মতে 4 জুলাইত ঠেক বাৰ বাবে ৰাজু ৰিয়া চেলুনত চেক ইন কৰিছিল বনস্মিতাই। মৃত্যুৰ পিছতো অন্য কোনোবাই মোবাইল ব্যৱহাৰ কৰাৰ অভিযোগ।
সুনীল গগৈ জীয়াই থকার প্রমাণ দিয়ার দাবি পত্নী পুষ্পা গগৈ সি আই ডির আইজিপি সংযুক্তা পরাশরের কথাত আশ্বস্ত নহয় সুনীল গগৈ পত্নী সুনীল গগৈ জীয়াই থাকা বলে কই সি আই ডিয়ে বগা সাজ পিঁধিবলে মানা করেছিল পত্নীক সুনীল গগৈ সন্দর্ভত ক্লু পয়ার দাবি সি আই ডির প্রজ্ঞান ভারতী আঁচনির অধীন ধন বিতরণ শুভারম্ভণি অনুষ্ঠান মহাবিদ্যালয় আর বিশ্ববিদ্যালয়ের শিক্ষার্থী বিনামূলীয় নামভর্তির ধন বিতরণ অনুষ্ঠান 98,838 শিক্ষার্থীর আদায় 38,44,00,000 টাকা। টপ হেডলাইন্স আগবাইছে কিংস্টোন এডুকেশনাল ইনস্টিটিউট ইমাজিন ইনোভেট ইন্সপায়ার এইটো মাই থান স্টিল নহয় অ ওসর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল এইটো মাই থান স্টিল নহয় অ ওসর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল।